নদী বাহিলে উজান উঠিলে কিবা এটা খাম বুলি কৈছিলি অঞ্জলিৰ পৰা কিনি ল হয় অঞ্জলি চপাই লৈ লো বল অঞ্জলি দোকানৰ পৰা লৈ লো এই ৰচোন কথা এটা কওঁ অঞ্জলি জোকাই মজা লাগে অঞ্জলি জোকাচোন তই হয় নেকি अंजलि ए अंजलि अंजलि तुम मुझे भूल जाओ ये हो नहीं सकता और मैं तुम्हें बोलता हूँ होने नहीं दूंगा তই জুই লগা তই যে মোক সদায় সদায় জোকাই থাক কি লাগে ক না अंजलि এনেকে নকবা বহুত দুখ পাই গৈছো মোক এটা কেপি দিয়া তোমাক জোকাই বহুত ভাল লাগে এইটো ল थैंक यू अंजलि थैंक यू बाय बाय অঞ্জলি জেঠাই বাই বাই ঐ শিৱস্থান যিহেতু ওচৰতে আছে শিৱ বাবা মন্দিৰত এটা বৰদান ল'ব বহ। ব্ৰহ্মাদেৱে এইও দিব নোৱাৰে যেতিয়া শিৱ বাবাই দিব শিৱ বাবাই দিব হ'ল বল। বল কি ক থাকে বল এই আজি দেওবাৰ দিনা ইমান মানুহ থাকে ইমান মানুহ বল বা শিৱ বাবাৰ গাড়ীয়ে গাড়ী ডিমাণ্ড বাঢ়ি গৈছে বুজিছ মানুহৰ দুখ দুৰ্দশা বাঢ়ি গৈছে সেইকাৰণে এপ্লিকেশ্যন বুজিছ বল বল উঠিছ এইবাৰ ইমান মানুহ মোৰ যাবলৈ লাগ থাকে হেৰা হয় দেই কিবা বিয়া চিয়া আছে যেন পাওঁ ভাল হে ফ্ৰী কাটতে ভাত পানী খাব পাৰিম বল বল হা নিমন্ত্ৰণ এটা দিব লাগে তাকে মানুহজনকে সুধিলো দাদা কথা এটা সুধো বেয়া নাপায় যদি কওকচোন কিবা পৰ্ব চৰ্ব ৰাখিছে নেকি অন্নপ্ৰসন আছিলে অন্নপ্ৰসন হয় কিবা এটা খাব পৰা যাব নেকি আহক বলক বলক এই বল বলি গ'ল বল আহক দাদা ৰ'বচোন কথা এটা হেৰি মানে কি কয় মানে ভাত পানী খোৱা বেছি টাইম হোৱা নাই বেয়া নাপায় যদি মিঠাই চিঠাই অকণকৈ যদি দিয়ে বেয়া নাপায় ঠিক আছে হ'ব ৰ'বা মজা কি মজা আজি মজা হ'ব আজি আহি গ'ল লোৱা এইটোতো পেলাই দিব নে দিয়ক আৰু কি কয় থেংক ইউ যাবা আপোনাৰ বিয়াখন সোনকালে হওক দাদা হ'ব মজা মজা ঐ কলি গৰু গাখীৰ হ'ব যা এইটো এখন খাত পৰি গৈছে গো হয় দে ইয়াকে লোকৰ পিঠাই বিহু পাতা বুলি কয় বুজি পাইছ লোকৰ পিঠাই বিহু কেনেকে পাতে মন্ত্ৰী মেলে বিলাকে তেনেকেই পাতে লাল দাদা বিলাক যে থাকে লাল দাদা বিলাকে হৈ তেনেকেই লোকৰ পিঠাই বিহু পাতে বল এতিয়া চিপছ খতম বল বল পেলাই দিম কি হা উখৰা ঐ ভাগৰ লাগি গৈছে হয় দে একোনে সেইখিনিতে ৰখিলো অলপ ইছৰাম ইমান গৰম দেখা নাই ডাল তোৰ মানুহৰ গাত গৰু ডিঙি ভয় গৈছো কি বেলেগলৈ যাবি ডাইৰেক্ট শিৱ বাবা ওচৰলৈকে যাওঁ হা বল বল পাৰই পাৰ হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ বোম ভোলে অন্তৰ খোলে বল এক পাক ঘূৰি লওঁ বল বোম ভোলে অন্তৰ খোলে বোম ভোলে অন্তৰ খোলে বোম ভোলে অন্তৰ খোলে বোম ভোলে অন্তৰ খোলে জয় শিৱ শংকৰ শম্ভু জয় শিৱ শংকৰ শম্ভু বোম ভোলে অন্তৰ খোলে বোম ভোলে অন্তৰ খোলে শংখটো এপাক বজাই দিওঁ নেকি জয় শিৱ শংকৰ জয় শিৱ শংকৰ ভোলে না জয় শিৱ শংকৰ জয় শিৱ শংকৰ ভোলে না জয় শিৱ শংকৰ ভোলেনাথ হে মহাদেৱ দেখা হৈ গলো হয় মহাদেৱ হয় হয়নে নহয় হয় বিয়া পাতিব বয়স হৈছে হয় মহাদেৱ হয় তেলেছৰ কাৰণে ভাল ছোৱালী এজনী চাই দিয়ক গুড হে প্ৰভু তুমি মোক ভাল ছোৱালী এজনী চাই দিয়া হয় মহাদেৱ ভাল ছোৱালী এজনী চাই দিয়ক তেলেছৰ মই ভাল ছোৱালীজনী পালে ইয়াত আহি পেলাই শৰাই দিম হয় হয়নে নহয় হয় হয় বপলা ছাগলী এটাও দান দিম হয় হয়নে নহয় পাৰ চৰাই এযোৰো দিম মই হয়। হে প্ৰভু মোক ভাল ছোৱালী এজনী সতী সাবিত্ৰী এজনী চাই দিয়া প্ৰভু হয়, সতী মহাদেৱ। সাবিত্ৰী এজনী চাই দিয়া প্ৰভু কৃষ্ণ প্ৰভু জয় শিৱ শংকৰ জয় ভোলেনাথ শিৱ শংকৰ ভোলেনাথ জয় শিৱ শংকৰ ভোলেনাথ জয় শিৱ শংকৰ জয় ভোলেনাথ শিৱ শংকৰ ভোলেনাথ জয় শিৱ শংকৰ জয় শিৱ শংকৰ ভোলেনাথ এই জয় শিৱ পিছলে চাবলৈ শংকৰ নিদি আকৌ ওজত খাই পৰিবলৈহে ধৰিছিলো জয় শিৱ শংকৰ ভোলেনাথ জয় শিৱ শংকৰ ভোলেনাথ
জয় শ্ৰীকৃষ্ণ ক'লে নাই এই শিৱ বাবাই কাম কৰিব কৰিবতো কৰিব কাম কৰিলে তোক মই পাৰ্টি দি দিম বৌ শিৱ বাবাই কৰিব যেনেকে নহয় ডাঙৰ বল বল তোৰ লগত কিন্তু মোৰ কথা এটা আছে বল তই কবি বৌ ক'ত ঐ বল তোৰ লগত কিন্তু মোৰ ডাঙৰ কথা এটা আছে হ'ব বল তোৰ লগত কিন্তু মোৰ ডাঙৰ কথা এটা আছে কিন্তু আৰে হ'ব বল তই কিমান নকওঁ এটা কথাকে বল দিবাহিলে এই গান চান বাদ দেচোন বৰ জোৰছে মুতিব ধৰিছে মোৰ হৈছে এইখনে গাড়ীখন ৰখাচোন মুতি ল ৰ নাম বৰ জোৰছে লাগিছে দে আজি কোনে কিমান দূৰত মুতিব পাৰে চাওঁ আহ ঐ জেগাখনো ধুনীয়া লাগিছে ইয়াত অকণ বহোৱা এৰা ঠিকেই কৈছ বহুত ধুনীয়া লাগিছে জেগাটো পুখুৰী পৰা আদি কৰি চাইছোঁ এই পিনে চৰাই চিৰিকটি কৰি আছে ধুনীয়া লাগিছে আৰু তই কথা এটা ক'ম বুলি কৈছিল নহয় মোক সেই কথাটো ক তুমি লওঁ ঠিক আছে বৌ বাৰু কচোন কথা এটা ক'ম বুলি যে কৈছিলি কথাটো ক'লে আকৌ বেয়া পাবি নেকি নাপাওঁ ক কথাটো চিনি পাৱে কোনে নাপায় গৰিল খোৱাৰ শিৱ ভক্ত আছে অঁ এতিয়া এতিয়া নাই কিয় শিৱ ভক্ত কৈ যিজনীয়ে দণ্ডি পালে সমানে সমানে কাজিয়া লাগে হা এই দুমাহ মানৰ আগতে শুনিছো বেলনা মাৰি দি মাথা দুফাল কৰি দিছে হা হে প্ৰভু নালাগে ভগৱান হে মহাদেৱ মোক নালাগে বৰদান এই উঠাই ল বৰদানটো উঠাই ল হে মহাদেৱ মোক নালাগে বৰদান